শিলচরের শিবসুন্দরী নারী শিক্ষা সেবাশ্রম হাসপাতাল থেকে এক ভুয়ো চিকিৎসকে আটক করল কাছার পুলিশ ধৃত ব্যক্তির নাম পুলক মালাকার যিনি কোন বৈধ চিকিৎসা অনুমোদন ছাড়াই দীর্ঘদিন ধরে অস্ত্রোপচার ও চিকিৎসা চালিয়ে যাচ্ছিলেন ধৃতকে গর্ভবতী মহিলার অস্ত্রোপচারের সময় হাতে নাতে ধরা হয় এই ঘটনায় শহরে তীব্র চাঞ্চল্য ছড়িয়ে পড়েছে ইতিমধ্যেই তদন্ত শুরু করেছে পুলিশ এবং হাসপাতাল কর্তৃপক্ষকে জিজ্ঞাসাবাদ করা হচ্ছে কিভাবে গ্রেপ্তার হলো শিবসুন্দরী নারী শিক্ষাশ্রমে ভুয়া ডাক্তার এটা খৈশা করে বললেন কাছারের পুলিশ সুপার নুমাল মাহাত্মা তিনি বলেন পুলিশ জেনেছিল তিনি ভুয়া সার্টিফিকেট নিয়ে কাজ করছেন তাই বিষয়টি অনুসন্ধান চালিয়ে পুলিশ জালিয়াতকে ধরতে সক্ষম হয়েছে আমার এটা বিশেষ গোত্রর খবরর ভিত্তিতে আমি এটা লাভ করি পিছত আমি সেই সংক্রান্তে কিছু অনুসন্ধান করেছিল এজন ব্যক্তিয়ে ভুয়া সার্টিফিকেট লই আৰু ভুয়া চিকিৎসা চলাই আছে বুলি গম ভেৰিফিকেশ্যন কৰোঁ আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত যেতিয়া আমি আমি গম পাঁচ যে এই সঁচাকৈ এই ব্যক্তিজনে ভা চিকিৎসার রূপত ইয়াত চিকিৎসা চলাই আছে তেওঁক আমি যোৱাকালি আমি ব্যক্তিজনক আমি এৰেষ্ট কৰোঁ তেওঁৰ নাম হৈছে পুলক মালাকার ফর্টি তেওঁ ইয়ার্স হল বদৰপুৰ শ্রীভূমি তেওঁ ইয়াতে এটা স্থানীয় ব্যক্তিগত অনুষ্ঠান এটা থাকি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু যেতিয়া আমি তেওঁক সোধ পোছ কৰোঁ সোধ পোছ কালত গম পোৱা গৈছে যে সম্পূৰ্ণৰূপে তেওঁ ভুৱা আৰু কিছুদিনৰ আগতে তেওঁ এনেকুৱা চিকিৎসাৰ অনুষ্ঠানত তেওঁ যোগালী নিচিনা বা যোগালী নিচিনা মানে তেওঁ ফুৰ্ড গ্ৰেডৰ কাম কৰিছিলে আৰু তাৰপিছতে তেওঁ ভুৱা তেওঁ ভুৱা চাৰ্টিফিকেট লৈ তেওঁ এটা চিকিৎসা লৈ নিজকে চিকিৎসা চিকিৎসক হিচাপে তেওঁ নিজকে উত্তৰণ কৰে ইয়াৰ ফলত আমি দেখা পাইছোঁ যে তেওঁ যোৱা দুহেজাৰ ষোল্ল চনৰ পৰাই তেওঁ ইয়াত এই ভুৱা চিকিৎসা তেওঁ কৰি আছিলে আৰু লোকসকলক অভুৱা ভৰি তেওঁ টকা পইচা তেওঁ সৰকাইছিলে গতিকে এই সংক্ৰান্তে তেওঁ সোধ পোছ কৰাৰ পাছত এটা আমি মোকৰ্দমা ৰুজু কৰোঁ সদৰ থানাত আৰু মুকলদমাৰ নম্বৰ হৈছে ছেভেন এইট ছিক্স ডাব্লিক টুৱেণ্টি ফ'ৰ আৰু বি এন এছৰ অধীনত আমি গোটেই ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত আমি গোটেই কেছটো ৰেজিষ্টাৰ কৰিছোঁ আৰু বৰ্তমান অনুসন্ধান চলাই আছোঁ তেওঁ এজন এটা ভাৰতবৰ্ষৰ এটা ৰিনাউণ্ড আৰু এটা অনুষ্ঠানৰ চিকিৎসা মহাবিদ্যালয় শ্ৰীৰামচন্দ্ৰ ভাঞ্চ চিকিৎসা মহাবিদ্যালয় কটকৰ তেওঁ চাৰ্টিফিকেট তেওঁ ভুৱা চাৰ্টিফিকেটে তাত তেওঁ আমাক দেখুৱাইছে আৰু সেইটো আমি যেতিয়া প্ৰত্যাপন কৰোঁ সেইটো সম্পূৰ্ণৰূপে ভুৱা বুলি প্ৰমাণিত হৈছে আৰু তেওঁ মানুহৰ জীৱনৰ বিপদাপন্ন কৰি তেওঁ এই ভুৱা চিকিৎসা চলাই গৈছিলে এজন ইষ্টিৰ স্ত্ৰীৰোগ বিশেষজ্ঞ হিচাপে গতিকে আমি বৰ্তমান তেওঁক অধিক সোধ পোছ কৰি আছোঁ তেওঁক মাননীয় আদালত ইতিমধ্যে আমি প্রেরণ করি তারপর আমি আরক্ষীর আমি কাস্টদিত লো স্বাধীন কারণে মাননীয় আদালতে আমাকে প্রদান করেছে আর অধিক বাবে আমি খোঁজ পোস করে আসো আর বিরুদ্ধে যাতে কঠোরতম আইনগত ব্যবস্থা লবর কারণে আমি তৎপর হয়ে আছো আচ্ছা স্যার এই যে সার্টিফিকার বনাইছে কিনা তথ্য লাভ হয়েছে নাকি আরক্ষীদের আমি সেই সংক্ৰান্তে আমি এটা অনুসন্ধান চলাই আছোঁ আৰু আমি গম পোৱা মতে এটা বিশেষ চক্ৰৰ পৰা তেওঁ সেই চাৰ্টিফিকেটটো ধন দি তেওঁ সেই চাৰ্টিফিকেটটো তেওঁ লাভ কৰিছে আৰু সেই চক্ৰটোৰ বিষয়েও আমি অনুসন্ধান কৰি আছোঁ কাৰণ বৰ্তমান গোটেই বিষয়টো অনুসন্ধানৰ অন্তৰালত আছে গতিকে আমি অধিক তথ্য লাভৰ কাৰণে আমি অনুসন্ধান চলাই গৈছোঁ চক্ৰটো বৰাক চক্ৰটো বৰাক হয় নেকি হয় বৰাক ভেলীৰে হয় ইয়াতে তেওঁলোকে এই যি ভুৱা মানে যি চাৰ্টিফিকেট তেওঁলোকে প্ৰদান কৰিছে আৰু ধন এটা মোটা ধনৰ বিনিময় তেওঁলোকে প্ৰদান কৰিছে আচ্ছা ছাৰ আৰু এটা বিষয় দেখাইছোঁ যে এনেকুৱা ফেক ডক্তৰৰ বহু অভিযোগ আহি আছে জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা এনেকুৱা ফেক ডক্টৰে বহি পৰিছে তেওঁলোকৰ বিষয়ে কি ক'ব আপুনি চাওক আমি যি হওক যিবিলাকে আমি য'ত আমি অভিযোগ পাইছোঁ আৰু সেই অভিযোগ পোৱা সকলোবিলাক বিষয়ে আমি চালি জাৰি চাই এনেকুৱা যদি কিবা কোনোবা লোক থাকে যি এনেকুৱা ধৰণৰ মানুহৰ জীৱন বিপদান্ন বিপদাপন্ন কৰি আৰু কৰি এনেকুৱা ভুৱা চিকিৎসা চলাই আছে বা এনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱসায় কৰি আছে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে তৎপৰ হৈ আছোঁ আৰু যিসকলেই এনেধৰণৰ ভুৱা ডিগ্ৰীধাৰী লোক আছে আৰু তেওঁলোকে মানুহৰ যিসকলৰ ৰোগী আছে যিসকল মানে ডিষ্ট্ৰেছ লোক মানুহ আছে সেইসকলোক এটা ভুৱা চিকিৎসা প্ৰদান কৰি ধন আৰ্জন কৰা অবৈধ ধন আৰ্জন কৰা যিসকল লোক আছে তেওঁলোকৰ বিৰুদ্ধে আমি খবৰ পোৱাৰ লগে লগে আমি তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা গ্ৰহণ কৰোঁ